নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, যিসকল ছাত্ৰ-ছাত্ৰী 2022 বৰ্ষত মেট্ৰিক পৰীক্ষা দিব সেইসকল ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আজি মই লৈ আহিছোঁ 2019 বৰ্ষত আৰু 20 বৰ্ষত অহা সমাজ বিজ্ঞানৰ কুৱেশ্যন পেপাৰ। চ' 2019 আৰু 20 বৰ্ষত অহা সমাজ বিজ্ঞানৰ কুৱেশ্যন পেপাৰৰ পৰা এইবাৰ 2022 বৰ্ষত কোনকেইটা কুৱেশ্যন তোমাৰ অহাৰ সম্ভাৱনা আছে বা বহুত গুৰুত্বপূৰ্ণ, চ' আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে মই তোমালোকক দেখাই দিম। চ' ছাত্ৰ-ছাত্ৰীসকল, 2019 বৰ্ষৰ আৰু 20 বৰ্ষৰ কুৱেশ্যন পেপাৰ যদি তোমালোকৰ মাজলৈ থাকে তেন্তে তোমালোকে উলিয়াই লোৱা আৰু কোনকেইটা কমন কুৱেশ্যন সেইকেইটা মই তোমালোকক দেখাই দিম, তোমালোকে ডাক দি চাবা। চ' ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিবা আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই লগতে আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা। চ' ছাত্ৰ-ছাত্ৰীসকল, এতিয়া তোমালোকৰ যিহেতু 2020 বৰ্ষত আৰু 20 বৰ্ষৰ আৰু 19 বৰ্ষৰ দুটা কুৱেশ্যন পেপাৰ আছে, এই দুটা কুৱেশ্যন পেপাৰৰ পৰা তোমালোকৰ 2022 বৰ্ষৰ কাৰণে কমন দিম। চ' ছাত্ৰ-ছাত্ৰীসকল, প্ৰথমতে তোমালোকৰ 2019 বৰ্ষৰ কুৱেশ্যন পেপাৰৰ পৰা দেখাম। চ' তোমালোকে স্কিপ নকৰাকৈ চাই থাকিবা। চ' ছাত্ৰ-ছাত্ৰীসকল, ইয়াত যোৱা তোমালোকৰ 2019 বৰ্ষৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰ অৰ্থাৎ সমাজ বিজ্ঞান, ইয়াৰ পৰা তোমালোকৰ প্ৰথমতে কমনকেইটা দেখাম, তাৰপিছত 2020 বৰ্ষৰ কুৱেশ্যন পেপাৰৰ পৰা কমনকেইটা দেখাম। চ' স্কিপ নকৰাকৈ চাই থাকা। চ' ইয়াত চোৱা তোমালোকৰ যিকেইটা 1 মাৰ্কৰ কুৱেশ্যন আছে, 1 মাৰ্কৰ কুৱেশ্যনকেইটা তোমালোকে নিজে শিকি ল'বা। মই তোমালোকক 2-4, 5, 6 যিকেইটা কুৱেশ্যন আছে সেইকেইটা মই তোমালোকক দেখাম। 1 মাৰ্কৰকেইটা তোমালোকে নিজে শিকি ল'বা, বাকীকেইটা মই তোমালোকক দেখাই দি আছোঁ, স্ক্ৰিপ্ট নকৰাকৈ সম্পূৰ্ণ চাই থাকিবা। চ' ছাত্ৰ-ছাত্ৰীসকল, ইয়াত চোৱা প্ৰথমতে তোমালোকক দেখাই দি আছোঁ। ইয়াত চোৱা তোমালোকৰ প্ৰথমতে আছে পাৰ্ট 1, অৰ্থাৎ প্ৰথম খণ্ড যিটো আছে ইতিহাস, ইতিহাসৰ পৰা তোমালোকক দিম কমন। ইয়াত চোৱা তোমালোকৰ প্ৰথমতে 2 নম্বৰ যিটো কুৱেশ্যন আছে এইটো শিকিবা, নেতাজী সুভাষ চন্দ্ৰ বসুৰ বিখ্যাত উক্তিটো কি আছিল, ভাৰতীয় জাতীয় সেনাবাহিনীৰ মূল শ্লোগানটো কি আছিলে, 2 মাৰ্কৰ কাৰণে বহুত কমন। তাৰপিছত তোমালোকে শিকিবা, ইয়াত চোৱা ইয়াৰ পৰা 5 নম্বৰ যিটো প্ৰশ্ন আছে এইটো, বংগ বিভাজনৰ সৃষ্টি কৰা পূৰ্ববংগ আৰু অসম নামৰ প্ৰদেশখনৰ সৈতে সংলগ্ন হোৱা বংগদেশৰ প্ৰধান 3টা ভৌগোলিক সংমণ্ডল উল্লেখ কৰা, 3 মাৰ্কৰ কাৰণে। তাৰপিছত চোৱা নাইবা যিটো আছে বংগ বিভাজনৰ ক্ষেত্ৰত ব্ৰিটিছৰ 3টা অন্তৰ্নিহিত উদ্দেশ্য লিখা, 3 মাৰ্কৰ। তাৰপিছত তোমালোকৰ আৰু আছে, স্কিপ নকৰাকৈ চাই থাকা, মই তোমালোকক দেখাই দি আছোঁ, এইটো চোৱা 6 নম্বৰ প্ৰশ্নটো শিকিবা 3 মাৰ্কৰ কাৰণে, বংগ বিভাজন বিৰোধী আন্দোলনে কিয় স্বদেশী আন্দোলন নাম পাইছিল, চমুকৈ আলোচনা কৰা। তাৰপিছত এইটো 9 নম্বৰ প্ৰশ্ন, চৰি 8 নম্বৰটো তোমালোকে শিকিবা, কি কি কাৰণত অসমত 1857-58 চনৰ বিদ্ৰোহ ব্যক্ত হৈছিল, আলোচনা কৰা, 3 মাৰ্কৰ কাৰণে। তাৰপিছত 9 নম্বৰ প্ৰশ্নটো হৈছে, এইটো শিকিবা, ভাৰতত খিলাফত আন্দোলন কিয় হৈছিল, গান্ধীয়ে খিলাফত আন্দোলনক সমৰ্থন জনাবলৈ কিয় সিদ্ধান্ত লৈছিল। তাৰপিছত আছে ইয়াত চোৱা, তাৰপিছত তোমালোকৰ 10 নম্বৰ প্ৰশ্নটো শিকিবা, যদি তোমালোকৰ মাজলৈ থাকে 2019 বৰ্ষৰ কুৱেশ্যন পেপাৰ তোমালোকে উলিয়াই লোৱা আৰু ডাক দি যাবা, অসমৰ স্থাপত্য শিল্পকলাৰ ঐতিহ্য বিষয়ে লিখা, সেইটো কমন আছে 4 মাৰ্কৰ কাৰণে। তাৰপিছত চোৱা তোমালোকৰ দ্বিতীয় খণ্ড অৰ্থাৎ ভূগোল, ভূগোলৰ পৰা চোৱা কমন, ভূগোলৰ পৰা সম্পদ আৰু সম্পত্তিৰ মাজৰ পাৰ্থক্য নিৰ্ণয় কৰা, 2 মাৰ্ক। তাৰপিছত আছে গোলকীয় উত্তৰবৃত্তি কি কি ধৰণৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে, উত্তৰবৃত্তিয়ে কি কি ধৰণৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে, 2 মাৰ্কৰ কাৰণে। তাৰপিছত আৰু দি আছোঁ ইয়াত চোৱা তোমালোকে, ইয়াৰ পৰা তোমালোকে 16 নম্বৰ প্ৰশ্নটো শিকিবা, ইয়াত চোৱা পৰিৱেশৰ সমস্যা কি, বায়ু কিদৰে প্ৰদূষিত হয় লিখা, এইটো কমন। তাৰপিছত আছে তোমালোকৰ 18 নম্বৰ প্ৰশ্নটো চোৱা, সম্পদ সংৰক্ষণৰ 4টা পদ্ধতি সম্পৰ্কে চমুকৈ লিখা, এইটো তোমালোকৰ 4 মাৰ্কৰ কাৰণে। তাৰপিছত শিকিবা, ইয়াত চোৱা মই তোমালোকক দেখাই দি আছোঁ, এইপিনে চোৱা তোমালোকৰ, তাৰপিছত আছে তৃতীয় খণ্ড যিটো আছে পাৰ্ট 3, তৃতীয় খণ্ড অৰ্থাৎ অৰ্থনৈতিক আৰু ৰাজনৈতিক বিজ্ঞান যিটো আছে এইটো, ইয়াৰ পৰা তোমালোকে শিকিবা ৰাষ্ট্ৰসংঘ 22 নম্বৰ প্ৰশ্নটো, ৰাষ্ট্ৰসংঘ কেতিয়া সংগঠন হৈছিল, কিমানখন ৰাষ্ট্ৰই ছান ফ্ৰান্সিস্কো সন্মিলনত ৰাষ্ট্ৰসংঘৰ চৰণত স্বাক্ষৰ কৰা হৈছিল, এইটো তোমালোকে শিকিবা। তাৰপিছত চোৱা 23 নম্বৰ প্ৰশ্নটো, চেক এখন মুদ্ৰানে তোমাৰ উত্তৰৰ সপক্ষে যুক্তি দৰ্শোৱা, 2 মাৰ্কৰ কাৰণে। তাৰপিছত চোৱা তোমালোকে আৰু আছে ইয়াত চোৱা এইটো শিকিবা, ইয়াত চোৱা তোমালোকৰ 22-24 নম্বৰৰ যিটো নাইবা আছে, এই নাইবাটো তোমালোকে শিকিবা, অৰ্থনৈতিক পৰিকল্পনা কি, এইখিনি তোমাৰ নালাগে, অৰ্থনৈতিক পৰিকল্পনা কি এইখিনি শিকিব লাগিব, এইখিনি তোমাৰ নালাগে, এইটো তোমালোকৰ চিলেবাছত নাই। তাৰপিছত চোৱা তোমালোকে ইয়াত চোৱা, ইয়াৰ পৰা তোমালোকে শিকিবা 26 নম্বৰ প্ৰশ্নটো, ভাৰতীয় ঔদ্যোগিক উন্নয়ন বেংক কেতিয়া স্থাপন কৰা হয়, এই বেংক কি যিকোনো দুটা কাৰ্যলিখা, এই বেংকৰ যিকোনো দুটা কাৰ্য। তাৰপিছত এইটো চোৱা, তাৰপিছত আৰু এটা আছে
এইটো ভাৰতীয় সংবিধানৰ পৰিপ্ৰেক্ষিত পণ্ডিত নেহৰুৰ উদ্দেশ্য সম্পৰ্কে প্ৰস্তাৱ কেইটা আলোচনা কৰা। নেহৰুৰ উদ্দেশ্য কেইটা আছে তোমাৰ, এই নেহৰুৰ উদ্দেশ্য তোমাৰ শিকিব লাগিব। চ' এতিয়া তোমালোকৰ এইটো হ'ল 2019 বৰ্ষৰ কুৱেশ্যনটো। এতিয়া চোৱা তোমালোকৰ 2020 বৰ্ষৰ কেইটা কমন, 2020 বৰ্ষৰ কেইটা কমন চোৱা ইয়াৰ পৰা দিম। চ' চেম একে তোমালোকৰ এক মাৰ্কৰকেইটা নিজে শিকি ল'বা, মই 2 মাৰ্কৰ পৰা দি যাম তোমালোকক, এক মাৰ্কৰকেইটা তোমালোকে নিজে শিকি ল'বা। চ' ইয়াত চোৱা প্ৰথমতে তোমালোকক আছে পাৰ্ট ওৱান মানে ইতিহাস যিটো আছে, গান্ধীৰ আৰৱেন চুক্তি কেতিয়া স্বাক্ষৰ হৈছিল, এই চুক্তিৰ এটা বৈনতা উল্লেখ কৰা, 2 মাৰ্ক, এক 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 তোমাৰ লাগিব। তাৰপিছত শিকিবা তোমালোকে ইয়াত চোৱা 5 নম্বৰ, ভাৰতৰ স্বদেশী আন্দোলন কেতিয়া হৈছিল, স্বদেশী শিল্প উদ্যোগৰ বিকাশৰ ইয়াৰ অৰিহণা কি আছিল এইটো। তাৰপিছত শিকিবা তোমালোকে ইয়াত চোৱা 6 নম্বৰ প্ৰশ্নটো, 3 মাৰ্কৰ কাৰণে, বংগ বিভাজন কি আছিল, ইয়াৰ দুটা গুৰুত্ব ফলাফল উল্লেখ কৰা। তাৰপিছত আছিল 8 নম্বৰ প্ৰশ্ন, 1857 চনৰ বিদ্ৰোহৰ বাবে অসমত হোৱা প্ৰভাৱসমূহ উল্লেখ কৰা। তাৰপিছত শিকিবা তোমালোকে ইয়াত চোৱা 9 নম্বৰ প্ৰশ্নটো, 9 নম্বৰ প্ৰশ্ন হৈছে গান্ধীজীৰ ভাৰত ত্যাগ আন্দোলন আঁৰত কি আছিল, তেখেতে এই আন্দোলন কেনেকৈ পৰিচালিত কৰিছিল। তাৰপিছত 11 নম্বৰ প্ৰশ্নটো শিকিবা, ইয়াত চোৱা 11 নম্বৰ যিটো প্ৰশ্ন আছে এইটো তোমালোকে শিকিবা। তাৰপিছত আছে দ্বিতীয় খণ্ড ভূগোলৰ, অৰ্থনৈতিক ভূগোলৰ সংজ্ঞা লিখা, ইয়াৰ বিষয়বস্তু কি। তাৰপিছত 13 নম্বৰ প্ৰশ্নটো শিকিবা, 13 নম্বৰ পানী প্ৰদূষণ কেনেকৈ হয়। তাৰপিছত 15 নম্বৰটো হৈছে অসমৰ 4টা খনিজ সম্পদৰ নাম উল্লেখ কৰা, এইটো শিকিবা। তাৰপিছত আৰু আছে, মই দেখাই দি আছোঁ ইয়াত চোৱা, ইয়াৰ পৰা তোমালোকে 16 আৰু 17 দুটা আছে, ইয়াৰ পৰা দুয়োটা শিকিবা। গোলকীয় উত্তাপ বৃদ্ধি কি, 3টা ফলাফল, আৰু অসমৰ অৰ্থনৈতিক উন্নয়নৰ 3টা সমস্যা উল্লেখ কৰা। তাৰপিছত চোৱা এইটো 18 নম্বৰ, সম্পদ বুলিলে কি বুজায়, ইয়াৰ বৈশিষ্ট্যসমূহ উল্লেখ কৰিবলৈ আহিব পাৰে, এইটো তোমালোকে শিকিবা। তাৰপিছত আছে আৰু, মই তোমালোকক দেখাই দি আছোঁ, স্কিপ নকৰাকৈ চাই থাকা। ইয়াৰ পৰা তোমালোকৰ আছে, ইয়াৰ পৰা তোমালোকে শিকিবা এইটো 21 নম্বৰ যিটো আছে, অসমৰ অৰ্থনৈতিক কৃষি ভূমিকা সম্পৰ্কে আলোচনা কৰা। তাৰপিছত চোৱা তৃতীয় খণ্ড, চোৱা তৃতীয় খণ্ডৰ পৰা শিকিবা ৰাষ্ট্ৰসংঘৰ কেতিয়া স্থাপিত হৈছিল, ইয়াৰ মূল লক্ষ্যটো কি। তাৰপিছত 23 নম্বৰ, আগতে দেখাই দিছোঁ, ইয়াতো আছে চেক এখন মুদ্ৰানে তোমাৰ উত্তৰ সাপেক্ষে যুক্তি দৰ্শোৱা, 2 মাৰ্কৰ কাৰণে। তাৰপিছত চোৱা এইটো 26 নম্বৰ, নাবাৰ্ড কি, ইয়াৰ প্ৰধান কাৰ্যবোৰ কি কি, এইটো ইম্পৰ্টেণ্ট। তাৰপিছত শিকিবা 27 নম্বৰ, নীতি আয়োগ কি, ইয়াৰ ই কেতিয়া গঠন হৈছিল, গঠিত হৈছিল, ইয়াৰ অধ্যক্ষ কোন। তাৰপিছত তোমালোকে লাষ্টৰ যিটো কুৱেশ্যন আছে এইটো শিকিবা 4 মাৰ্কৰ কাৰণে, ভাৰতবৰ্ষক কিয় সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য বোলা হয়, এইটো কমন আছে, এইটো তোমালোকে শিকিবা। এইটো নালাগে, 28 নম্বৰৰ এইটো নালাগে, অৰ যিটো আছে নাইবা এইটো ভাৰতবৰ্ষক কিয় সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য বোলা হয় সেইটো। চ' তোমালোকৰ 2019 আৰু 20 বৰ্ষৰ কুৱেশ্যন পেপাৰৰ পৰা দিবলৈকে এইকেইটা আছিলে কমন কুৱেশ্যন। চ' ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকৰ মাজলৈ আজিৰ এইটো ভিডিঅ' ভাল লাগে তেন্তে লাইক কৰিবা আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। চ' আজি মই এইখিনিতে সমাপ্ত কৰিলোঁ, ধন্যবাদ।